ছাত্র ছাত্রী সকল, আজি আমি তোমালোকৰ লগত দশম শ্রেণীর গণিতৰ এটা নতুন পাঠ পাঠটো হৈছে বৃত্ত বা সার্কলস সেই সম্পর্কে আলোচনা করিম। এতিয়া তোমালোকে তোমালোকৰ কিতাপত দিয়া বৃত্ত চেপ্টারটোৰ অঙ্ক কৰিবলৈ যোৱাৰ আগতে তোমালোকে গম পাব লাগিব বৃত্ত মানে কি। তোমালোকে বৃত্ত কি ক্লাস সেভেনৰ পৰাই পাই আহিছা। তাৰপিছত বৃত্তৰ লগত জড়িত কিছুমান শব্দ হৈছে ব্যাসার্ধ, এটা হৈছে ব্যাস, এটা হৈছে জিয়া। আমি সাধাৰণতে বৃত্তৰ লগত জড়িত তিনিটা শব্দ ব্যাসার্ধ, ব্যাস আৰু জিয়া গম পাব লাগিব। ব্যাসার্ধ, ব্যাস আৰু জিয়া সেই সম্পর্কে জানিবলৈ লোৱাৰ আগতে হ'ব লাগিব বৃত্ত মানে কি, যিহেতু আমাৰ লেচনটোৰ নামেই দিয়া হৈছে বৃত্ত। এতিয়া তোমালোকে বৃত্ত বুলি কওঁতে মনলৈ আহে ধাৰণা এইটো হৈছে এটা বৃত্ত, ঘূৰণীয়া আকৃতিবোৰকে কোৱা হয় বৃত্ত। এতিয়া ঘূৰণীয়া আকৃতিবোৰক বৃত্ত বুলি কোৱা হয়। তোমালোকে বৃত্তৰ এটা সংজ্ঞা পাই আহিছিলা, স্থির বিন্দুৰ পৰা নির্দিষ্ট দূরত্বত থকা বিন্দুসমূহৰ সমষ্টিয়ে হৈছে একোটা বৃত্ত। এই স্থির বিন্দুটোৰ পৰা নির্দিষ্ট দূরত্বত থকা এই বিন্দুসমূহ যেতিয়া আমি জন সংযোগ কৰি দিম তেতিয়াই তোমালোকে এটা কি পাই যাবা, বৃত্ত পাই যাবা। অর্থাৎ এটা স্থির বিন্দুৰ পৰা নির্দিষ্ট দূরত্বত থকা বিন্দুসমূহৰ সমষ্টিয়ে হ'ব বৃত্ত। আমি প্রথম বৃত্ত গম পালো, এতিয়া আমি যাম ব্যাসার্ধ। তোমালোকে যিটো বিন্দুক স্থির বিন্দু হিসাবে লৈছা এই স্থির বিন্দুটোৰ নাম এটা আছে সেন্টার, যাক কোৱা হয় কেন্দ্র। এতিয়া কেন্দ্রৰ পৰা ইয়ালে দূরত্ব, কেন্দ্রৰ পৰা ইয়ালে দূরত্ব সবৰে দূরত্ব সমান, কেন্দ্রৰ পৰা প্ৰতিটোৰে দূরত্ব সমান। এই যে কেন্দ্রৰ পৰা মই দূরত্ব উলিয়াইছো, কাৰ্কৰ উলিয়াইছো, বৃত্তটোৰ উলিয়াইছো, এই যে বৃত্তটোলৈ উলিওৱা হৈছে এইটো কব বৃত্তটোৰ পৰিধি। বৃত্তটিয়া এই পৰিধিলৈ কেন্দ্রৰ পৰা যিটো দূরত্ব এই দূরত্ব কব ব্যাসার্ধ। বৃত্তৰ কেন্দ্রৰ পৰা পৰিধিৰ দূরত্ব কব ব্যাসার্ধ। গতিকে আমি বৃত্ত গম পালো, ব্যাসার্ধ গম পালো। এবাৰ আমি যাম জিয়া। তোমালোকে দেখা পাইছা এনেকে যদি আমি ৰেখাখণ্ডবোৰ অঙ্কন কৰিম বা এনেকে যেতিয়া অঙ্কন কৰিম বিভিন্ন ধৰণৰ ৰেখাখণ্ড আমি পাম। এতিয়া যদি মই এটা বৃত্ত অঙ্কন কৰি এইটো দেখাই দিছো, এইটো এটা কেন্দ্র, এডাল ইয়াৰ কাৰণে হ'ব ব্যাসার্ধ। যদি মই এবাৰ এনেকে সংযোগ কৰো, কেন্দ্রৰ পৰা সংযোগ নাই কৰা, বৃত্তৰ পৰিধিৰ যিকোনো দুটা বিন্দু সংযোগ কৰি দিছো, বৃত্তৰ পৰিধিৰ যিকোনো দুটা বিন্দু সংযোগ কৰিলে সেইডালক কব জিয়া। যদি এই বৃত্তৰ পৰিধি সংযোগ কৰা ৰেখাডাল কেনেবাকে এনেকুৱা হৈ যায়, যদি ৰেখাডাল কেন্দ্ৰৰ মাজেৰে পাৰ হৈ যায় এই ৰেখাডালৰ নিচিনাকে, এই ৰেখাডালো বৃত্তৰ পৰিধি দুটা বিন্দুৱে সংযোগ কৰা হৈছে, বৃত্তৰ পৰিধি সংযোগ কৰিলে ৰেখাডালক আমি কম জিয়া। যেতিয়া সেই জিয়াডাল কেন্দ্ৰৰ মাজেৰে পাৰ হৈ যাব তেতিয়া এই জিয়াডালক কব ব্যাস। অর্থাৎ কেন্দ্রৰ মাজেৰে পাৰ হৈ যোৱা জিয়াডালক কব ব্যাস। এইটো যেটো কেন্দ্র হৈ আছে গতিকে এইডোখৰ হব ব্যাসার্ধ, এইডোখৰ হব ব্যাসার্ধ। যেহেতু কেন্দ্রৰ পৰা পৰিধি বিন্দুবোৰৰ দূরত্ব সমান গতিকে এইডোখৰ ব্যাসার্ধ আৰু এইডোখৰ ব্যাসার্ধ, এইডোখৰ যদি দুই হয় এইডোখৰ হব লাগিব দুই। তাৰ মানে এইডোখৰ যদি দুই, ব্যাসার্ধ হব দুই,
এডখন দিয়া দুই ব্যাসার্ধ হব দুই আর এডাল হইছে আমার কানে ব্যাস ব্যাসর মান হব কিমান সারি তোমাকে সম্পর্ক এটা পাইছিল ব্যাস ব্যাসার্ধর দুগুণ তোকে তোমালকে জিয়া ব্যাস ব্যাসার্ধ বৃত্ত এই সম্পর্কে সপ্তম শ্রেণীর পর নবম শ্রেণীকে পাই আহিছিল মই আকবার কই দিছো এটা স্থির বিন্দুর পর এখন সমতলত নির্দিষ্ট দূরত্ব থকা বিন্দু সমূহর সমষ্টি হব এটা বৃত্ত বৃত্তর কেন্দ্রর পর বৃত্তর পরিধিলৈ টনা রেখা কব ব্যাসার্ধ বৃত্তর যিকোনো দুটা বিন্দু সংযোগী অর্থাৎ পরিধির যিকোনো দুটা বিন্দু সংযোগী রেখাখণ্ডক কব জিয়া এডালো জিয়া এডালো জিয়া সেই জিয়াডাল যদি কেন্দ্রর মাজে পার হয়ে যায় তেতিয়া তাক কব ব্যাস তোমালোকে পাই আহিছিলা বৃত্তর বৃহত্তম জিয়া বৃত্তর বৃহত্তম জিয়া যা কোয়া হয়েছিল আমি নাইনত পাই আহিছিল বৃত্তর বৃহত্তম জিয়াডালক কোয়া হয় ব্যাস কেতিয়াবা ওয়ান মার্কত দিয়ে বৃত্তর বৃহত্তম জিয়াডালৰ নাম হব ব্যাস এতিয়া আমি বৃত্ত ব্যাসার্ধ ব্যাস জিয়া গম পালো এতিয়া দশম শ্রেণীর বৃত্ত চেপ্টারটোত কি দিয়া আছে সেই সম্পর্কে আলোচনা করিম তোমালোকক বোর্ডর তিনিটা চিত্র অঙ্কন কৰি থোৱা আছে ফার্স্ট সেকেন্ড এন্ড থার্ড তোমালোকৰ কিতাবতো আছে প্রত্যেকে কিতাবত চাবা এতিয়া প্রথম চিত্রটোৰ লগত দ্বিতীয় চিত্রটো বা দ্বিতীয় চিত্রটোৰ লগত তৃতীয় চিত্রটোৰ মিল নাই এটা ফালৰ পৰা মিল আছে কি ফালৰ পৰা মিল আছে তিনিওটাতে তিনিটা বৃত্ত অঙ্কন কৰি থোৱা আছে আৰু তিনিওটাতে তিনিডাল ৰেখাখণ্ড অঙ্কন কৰি থোৱা আছে এতিয়া প্ৰথমটো বৃত্তৰ কাৰণে এটা ৰেখাখণ্ড অঙ্কন কৰি থোৱা আছে দ্বিতীয়টো বৃত্তৰ কাৰণে এটা ৰেখাখণ্ড অঙ্কন কৰি থোৱা আছে তৃতীয়টো বৃত্তৰ কাৰণে আঁকি থোৱা আছে এতিয়া প্ৰথমটো বৃত্তৰ লগত ৰেখাখণ্ডৰ কোনো সম্পৰ্ক নাই অৰ্থাৎ এই ৰেখাডালে এই বৃত্তটো কোনো বিন্দুত সংস্পৰ্শ হোৱা নাই গতিকে এই ৰেখাডালৰ লগত এই বৃত্তটোৰ কোনো সম্পৰ্ক নাই তাৰপাছত দ্বিতীয় বৃত্তটোত পি কিউ ৰেখাডালে এই বৃত্তটোৰ মাজেৰে পাৰ হৈ গৈছে পাৰ হৈ যোৱাৰ কাৰণে দুটা বিন্দুত কটাকটি কৰিছে এটা হৈছে এ এটা হৈছে বি আমি যদি কওঁ এ বিডাল হ'ব বৃত্তৰ কাৰণে জিয়া যদি মই কটাকটি কৰা পইণ্টটো নামাকৰণ কৰি নাম কৰোঁ এ বি সংযোগী ৰেখাখণ্ড এ দশ হ'ব বৃত্তৰ কাৰণে জিয়া যদি মই এতিয়া এ লাইনডাল চাওঁ যদি মই পি কিউ লাইনডাল চাওঁ পি কিউ ৰেখাখণ্ড হ'ব এ বিৰ কাৰণে ছেদক অৰ্থাৎ যেতিয়া এডাল ৰেখাখণ্ডই এটা বৃত্তক দুটা নিৰ্দিষ্ট বিন্দুত ছেদ কৰে তেতিয়া সেই ৰেখাখণ্ড কব সেই বৃত্তটোৰ ছেদক এতিয়া পি কিউ ৰেখাখণ্ডডালে বা পি কিউ ৰেখাডালে বৃত্তটোক এ আৰু বি বিন্দুত ছেদ কৰিছে যাৰ কাৰণে পি কিউ হ'ব এডাল ছেদক আমি যদি পি কিউ নকৰি পেলাই অকল এ বি কওঁ ছেদবিন্দু সংযোগ কৰা ৰেখাখণ্ডডাল হ'ব এই বৃত্তটোৰ কাৰণে এডাল জিয়া এতিয়া আমাক এইটো প্ৰয়োজন নহয় আমাক প্ৰয়োজন হ'ব ছেদক পৰীক্ষাত কেতিয়াবা দিবও পাৰে খালী ঠাই ফিল আপ কৰিবৰ কাৰণে যে এটা বৃত্তৰ দুটা বিন্দুত ছেদ কৰা ৰেখাডালৰ নাম কি আমি ৰেখাডালৰ নাম ক'ম ছেদক তাৰ উপৰি তোমালোকে এনেকৈ ক'ব পাৰা যে এই ৰেখাডাল আৰু এই বৃত্তটোৰ কাৰণে উমৈহতীয়া বিন্দু অৰ্থাৎ কটাকটি কৰা বিন্দু কেইটা পাম দুটা যেতিয়া এটা বৃত্তৰ কাৰণে এডাল ছেদক পাম তেতিয়া ছেদক আৰু বৃত্তটোৰ উমৈহতীয়া বিন্দুৰ সংখ্যা হ'ব দুটা আমি ফাৰ্ষ্টটোত গম পালোঁ কোনো সম্পৰ্ক নাই দ্বিতীয়টোত দুটা বিন্দু কটাকটি কৰিছে গতিকে ৰেখাডালৰ নাম হৈ গ'ল ছেদক ছেদক হোৱাৰ কাৰণে ৰেখাডালৰ বৃত্তটোৰ মাজত উমৈহতীয়া বিন্দুৰ সংখ্যা হ'ল দুটা এইবাৰ মই গৈছোঁ তিনি নম্বৰ চিত্ৰটোলৈ তাত দেখা পাইছা পি কিউ ৰেখাডালে বৃত্তটোক মাত্ৰ এটা বিন্দুত স্পৰ্শ কৰিছে যেতিয়া এডাল ৰেখাই এটা বৃত্তক এটা বিন্দুত স্পৰ্শ কৰে তেতিয়া সেইডালৰ নাম হ'ব
স্পর্শ ইয়ার কারণে উভয়মতিয়া বিন্দু দুটা এতিয়া এই বৃত্তটো আৰু এই ৰেখাডালৰ কাৰণে উভয়মতিয়া বিন্দু হ'ব এটা তোমালোকে এতিয়া এই লেছনটোত বেছিকে অংক পাবা ইয়াৰ লগত জড়িত অর্থাৎ স্পর্শকৰ লগত জড়িত এইখিনিতে আমি যিহেতু তোমাৰ প্ৰয়োজন নহয় এতিয়া সেটাটো গম পালা বেছিকে আমাৰ ইয়াৰ কথাহে জড়িত হ'ব আমি এতিয়া ইয়াৰ কিছুমান কথা জানি লওঁ আহা এতিয়া এই বৃত্তটোৰ কাৰণে এই ৰেখাডাল হৈছে স্পৰ্শ কাৰণ এটা বিন্দু স্পৰ্শ কৰিছে পি কিউ হ'ব পি কিউ হ'ব স্পৰ্শ দেখা পাইছা চিত্ৰ দেখা পাইছা এই বৃত্তটোৰ কাৰণে পি কিউ হৈ গ'ল স্পৰ্শ গতিকে আমি লিখিছো এই বৃত্তটোৰ কাৰণে পি কিউ হ'ব স্পৰ্শ আৰু এ হৈছে স্পৰ্শ বিন্দু এইখিনিতে তোমালোকৰ কিছুমান প্ৰশ্ন আহে সেইকেইটা মই লিখি দিছো নাম্বাৰ ওৱান এটা বৃত্তৰ পৰা পোৱা স্পৰ্শকৰ সংখ্যা কিমান এতিয়া এটা বৃত্তৰ পৰা পোৱা স্পৰ্শকৰ সংখ্যা উলিয়াবলৈ যাওঁতে প্ৰথম কথা আমি স্পৰ্শকৰ সংখ্যা গম পাব লাগিব আৰু তাৰপিছত আমি গম পাব লাগিব বৃত্তৰ সংখ্যা প্ৰথমতে কৈছো বৃত্তৰ সংখ্যা এখন সমতলত এটা নিৰ্দিষ্ট বিন্দুৰ পৰা বা এটা স্থিৰ বিন্দুৰ পৰা নিৰ্দিষ্ট দূৰত্বত থকা বিন্দুসমূহৰ সমষ্টিয়ে হৈছে এটা বৃত্ত যিহেতু এই বিন্দুটোৰ পৰা নিৰ্দিষ্ট দূৰত্ব থকা বিন্দুসমূহৰ সমষ্টি হৈছে এটা বৃত্ত গতিকে ইয়াত বিন্দু অসংখ্য আছে সেয়ে আমি এটা বৃত্তৰ পৰা পোৱা স্পৰ্শকৰ সংখ্যা পাম অসংখ্য কাৰণ তোমালোকে যদি এইটো বিন্দু স্পৰ্শ কৰা ইয়াতডাল স্পৰ্শ পাবা ইয়াত যদি আঁকা ইয়াতডাল স্পৰ্শ পাবা ইয়াত যদি আঁকা ইয়াতডাল স্পৰ্শ পাবা তাৰমানে এই পি কিউ ডালৰ নিচিনাকৈ এই বৃত্তটোৰ চাৰিওফালে আমি স্পৰ্শক অংকন কৰিব পাৰিম গতিকে এক নম্বৰ প্ৰশ্নটোৰ এনচাৰটো হ'ব এটা বৃত্তৰ পৰা পোৱা স্পৰ্শকৰ সংখ্যা অসংখ্য নেক্সট পইণ্ট বৃত্তৰ স্পৰ্শকে বৃত্তটোক কিমানটা বিন্দুত ছেদ কৰে চিত্ৰ দেখাই পাইছা এডাল হৈছে স্পৰ্শক এই স্পৰ্শকডালে বৃত্তটোক মাত্ৰ এটা বিন্দুত ছেদ কৰিছে গতিকে ছেকেণ্ড কুৱেশ্যনটোৰ এনচাৰ হ'ব যে বৃত্তৰ স্পৰ্শকে বৃত্তটোক মাত্ৰ এটা বিন্দুত ছেদ কৰে তিনি নম্বৰ কুৱেশ্যনটো মই সম্পূৰ্ণ লিখি থকা নাই মই গাই দিছো ইয়াত দিছিলে বৃত্তৰ স্পৰ্শক মই দিছো বা বৃত্তৰ ছেদকে বৃত্তটোক কিমানটা বিন্দুত ছেদ কৰে স্পৰ্শক হ'লে আছিলে আমাৰ এটা বিন্দু যদি সি ছেদক হৈ যায় তেতিয়া হ'ব দুটা বিন্দু নাম্বাৰ ফ'ৰ বৃত্ত এটাক দুটা বিন্দুত ছেদ কৰা ৰেখাডালৰ নাম এইখিনিতে আছে বৃত্তৰ ছেদকে বৃত্তটোক দুটা বিন্দুত ছেদ কৰে গতিকে উল্টাকে দিয়া হৈছে বৃত্ত এটাক দুটা বিন্দুত ছেদ কৰা ৰেখাডালৰ নাম হ'ব ছেদক গতিকে এক নম্বৰ কুৱেশ্যনটো হ'ব অসংখ্য দুই নম্বৰ কুৱেশ্যনটো হ'ব এটা বিন্দু তিনি নম্বৰ কুৱেশ্যনটো হ'ব দুটা বিন্দু আৰু চাৰি নম্বৰ কুৱেশ্যনটো হ'ব ছেদক তাৰপিছত কৈছো মই পাঁচ নম্বৰ কুৱেশ্যন বৃত্তৰ স্পৰ্শক আৰু বৃত্তটোৰ উমৈহতীয়া বিন্দুটোৰ নাম বৃত্তৰ স্পৰ্শক আৰু বৃত্তটোৰ উমৈহতীয়া বিন্দুটোৰ নাম আমি লিখি দিছিলো এইটোৰ নাম কি কোৱা হৈছিলে স্পৰ্শ বিন্দু গতিকে বৃত্তৰ স্পৰ্শক আৰু বৃত্তটোৰ উমৈহতীয়া বিন্দুটোৰ নাম হ'ব স্পৰ্শ বিন্দু এবাৰ কৈছো মই ছয় নম্বৰ কুৱেশ্যনটো এটা বৃত্তৰ পৰা পাব পৰা সমান্তৰাল স্পৰ্শকৰ সংখ্যা আমি যদি এই বৃত্তটোৰ সাপেক্ষে ৰেখাখণ্ড অংকন কৰি গৈ থাকো আমি যদি অংকন কৰি গৈ থাকো এডাল গৈ আছে আমাৰ স্পৰ্শক এইবোৰ হ'ব মাত্ৰ ছেদক কাৰণ কেলেই ছেদক এডালৰ দুটা বিন্দু এডালৰ দুটা বিন্দু এডালৰ দুটা বিন্দু প্ৰতিডালে দুটা বিন্দু ছেদ কৰিছে এডালে কিন্তু মাত্ৰ কেইটা বিন্দু ছেদ কৰিছে এটা বিন্দু ছেদ কৰিছে গতিকে এই স্পৰ্শকডাল আৰু এই স্পৰ্শকডাল পৰস্পৰ হৈছে সমান্তৰাল আমাৰ প্ৰশ্নটো কৈছিলে এটা বৃত্তৰ পৰা পাব পৰা সমান্তৰাল স্পৰ্শকৰ সংখ্যা সমান্তৰাল স্পৰ্শকৰ সংখ্যা হ'ব কিমান দুডাল গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে প্ৰথমতে পালা ছেদক মই আকৌ এবাৰ কৈ দিছো এটা বৃত্তক দুটা বিন্দুত ছেদ কৰা ৰেখাডালক ক'ব ছেদক তাৰপিছত পাইছিলা স্পৰ্শক
এটা বৃত্তক এটা বিন্দুত ছেদ কৰা ৰেখাডাল কব স্পৰ্শক আচ্ছা পাইছলা স্পৰ্শ বিন্দু যে স্পৰ্শক আৰু বৃত্তটোৰ উমৈহতীয়া বিন্দুটো কোৱা হয় স্পৰ্শ বিন্দু তাৰপিছত এটা বৃত্তৰ পৰা পোৱা স্পৰ্শকৰ সংখ্যা হৈছে অসংখ্য কাৰণ আমি অসংখ্য বিন্দুৰ সমষ্টি হৈ আছে বৃত্তৰ স্পৰ্শকে বৃত্তটোক মাত্ৰ এটা বিন্দুত ছেদ কৰে বৃত্তৰ ছেদকে বৃত্তটোক দুটা বিন্দুত ছেদ কৰে বৃত্ত এটা দুটা বিন্দুত ছেদ কৰা ৰেখাডালৰ নাম হৈছে ছেদক বৃত্তৰ স্পৰ্শক আৰু বৃত্তটোৰ উমৈহতীয়া বিন্দুটোৰ নাম হ'ব স্পৰ্শ বিন্দু বৃত্তৰ পৰা পাব পৰা সমান্তৰাল স্পৰ্শকৰ সংখ্যা হ'ব দুডাল গতিকে সকলোৱে নিজৰ বহীত প্ৰথমতে ছেদকৰ সংজ্ঞা ফাৰ্ষ্ট ছেদকৰ সংজ্ঞা ছেকেণ্ড স্পৰ্শকৰ সংজ্ঞা থাৰ্ড স্পৰ্শ বিন্দুৰ সংজ্ঞা লিখিবা আৰু লিখাৰ পাছত এই কোৱেশ্চন কেইটা নিজৰ নিজৰ বহীত সকলোৱে লিখি দিবা আৰু ইয়াৰ পাছত আমি এই স্পৰ্শক আৰু স্পৰ্শ বিন্দুৰ লগত বৃত্তৰ দুটা উপবাদ্য আছে সেইকেইটা প্ৰমাণ কৰিম।